বিহুৰ বিকৃতকৰণৰ বিৰুদ্ধে মঙলবাৰে প্ৰতিবাদ সাব্যস্ত হ'ল লখিমপুৰ নগৰৰ মূল চাৰিআলিত। অসমীয়া যুৱ মঞ্চৰ লখিমপুৰ জিলা সমিতিয়ে প্ৰতিবাদ সাব্যস্ত কৰিলে অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে। প্ৰতিবাদকাৰীসকলে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে দাহ কৰিলে অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী বিমল বৰাৰ পুত্তলিকা। উল্লেখযোগ্য যে কালিৰ দিনটোত মালদ্বীপৰ ৰাষ্ট্ৰপতিক আদৰণি জনোৱাৰ নামত দিল্লীৰ দৰবাৰত প্ৰদৰ্শন কৰা হৈছিল অসমীয়াৰ কৃষ্টি বিহু, য'ত উপস্থিত আছিল ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও। কিন্তু এই বিহুক উপস্থাপন কৰা হৈছিল সম্পূৰ্ণ বিকৃত ৰূপত, আৰু মঙলবাৰৰ দিনটোত ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত হ'ল লখিমপুৰ নগৰৰ মাজমজিয়াত। অসমীয়া যুৱ মঞ্চৰ কৰ্মীসকলে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে প্ৰতিবাদস্থলীৰ পৰাই অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক প্ৰদান কৰে তীব্ৰ সকিয়নি। অনাগত সময়ত কোনো কালেই যাতে এনে কাণ্ড সংঘটিত নহয় তাৰ প্ৰতি চোকা নজৰ ৰাখিবলৈ আহ্বান জনায় চৰকাৰক, আৰু এই ঘটনাৰ লগত জড়িত প্ৰতিগৰাকী ব্যক্তিক বিচাৰৰ কাঠগড়ালৈ আনিব লাগে বুলিও দাবী জনায় অসমীয়া যুৱ মঞ্চৰ প্ৰতিবাদকাৰী কৰ্মীসকলে। স্পষ্ট কথা যে এই বিহুজাকৰ আচলতে দায়িত্বত যিজন বিষয়া আছে তেখেতে কঠোৰতম কঠোৰ শাস্তি পাবই লাগিব। আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই বিষয়টো প্ৰত্যন্ত কৰি যি আমাৰ যি এতিয়া নৃত্য আহিছে এই ছোৱালীকেইজনীয়ে, সেয়া বিহু সাজপাৰ নহয়, যি ঢোল বজাইছে সেয়া ঢোলেই নহয়। ইয়াক আমি কোনো পৰ্যায়ে অসমীয়া হিচাপে সহ্য কৰিব নোৱাৰোঁ, আৰু যেতিয়ালৈকে দুখীয়া হাজিৰা পায় আমি কি বান্ধৱ কৰিম।